গুড মৰ্ণিং এভৰি ওৱান গুড নিউজ কাৰণ বহুতে সুধি আছিল যে যিটো দা ফৰেষ্ট ডিপাৰ্টমেণ্টত কেতিয়া প'ষ্ট ওলাব ফৰেষ্ট গাৰ্ডত কেতিয়া পোষ্ট ওলাব আজিৰ এই ভিডিঅ'টোতে আপোনালোকক জনাই দিম ফৰেষ্ট গাৰ্ডত ওলোৱা পোষ্টবোৰত কেনেকৈ এপ্লাই কৰিব এপ্লিকেশ্যন ফিজ কিমান লাগিব এইজ লিমিট কিমান লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব সকলোবোৰ ডিটেইলছ আজি আপোনালোকক এইটো ভিডিঅ'ত জনাই দিম কাৰণ ফৰেষ্ট ডিপাৰ্টমেণ্টত ওলাইছে প'ষ্ট প'ষ্ট ওলাইছে চাৰিটা ধৰণৰ এটা হৈছে এল ডি চি অৰ্থাৎ লোৱাৰ ডিভিশ্যন ক্লাৰ্ক এটা হৈছে এম টি এছ মাল্টি টাস্কিং ষ্টাফ এটা হৈছে ফৰেষ্টাৰ এটা হৈছে ফৰেষ্ট গাৰ্ড এই চাৰিটা ধৰণৰ পোষ্ট ওলাইছে এই চাৰিটা ধৰণৰ পোষ্টৰ বাবে ইডুকেশ্যনেল কুৱালিফিকেশ্যন বেলেগ বেলেগ লাগিব আৰু এপ্লিকেশ্যন ফিজ সকলোৰে বাবে বেলেগ বেলেগ লাগিব পোষ্টকেইটা আপোনালোকে গম পালে এল ডি চি লোৱাৰ ডিভিশ্যন ক্লাৰ্ক এম টি এছ মাল্টি টাস্কিং ষ্টাফ ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্টাৰ এই চাৰিটা পোষ্ট ওলাইছে এই চাৰিটা পোষ্টৰ বাবে এইজ লিমিট হ'ব এইটিন টু টুৱেণ্টি চেভেন ইয়াৰ্চত ওঠৰ বছৰৰ পৰা সাতাইছ বছৰৰ ভিতৰত যদি আপোনাৰ বয়সটো আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব আদাৰ ৱাইজ আপোনালোকে এপ্লাই কৰিব নোৱাৰে কাৰণ বহুতে সোধে যে অসমৰ বাবে কিমান বা আমাৰ কামৰূপৰ বাবে কিমান এনেকুৱা ধৰণৰ কুৱেচন আহি যায় তাত কোনো ধৰণৰ ডিষ্ট্ৰিক্ট ৱাইজ নহয় তাত সকলোখিনি মিলাই দিছে ওঠৰৰ পৰা সাতাইছ বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ বাহিৰেও এজ ৰিলেক্সেচন থাকিব এছ চি এছ টিৰ বাবে পাঁচ বছৰ অ' বি চিৰ বাবে তিনি বছৰ সেইখিনি হ'ল এজ ৰিলেক্সেচন বহুতে সুধি থাকে যে মই সাতাইছ বছৰ হৈছে এপ্লাই কৰিব পাৰিমনে যদি আপোনালোকৰ এছ চি এছ টি হয় আপোনাৰ এজ ৰিলেক্সনৰ সহায়ত এই ৰিলেক্সেচনৰ সহায়ত আপুনি এপ্লাই কৰিব পাৰিব এইখিনি আছিল এজ ৰিলেক্সেচন তাৰপিছত বহুতে সুধিব যে অসমৰ হ'লে এপ্লাই কৰিব পাৰিমনে অসমৰ হ'লেও এপ্লাই কৰিব পাৰিব অসমৰ যৰেই নহওক কিয় সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব কাৰণ ল'ৰা ছোৱালীৰ বাবে দুয়োটাই পষ্ট আছে আৰু সকলোৱে এপ্লাই কৰিব পাৰিব তাৰে পিছত আহিল জব লোকেশ্যন জব লোকেশ্যনটো হ'ব ৰাজস্থান কিন্তু বহুতোৰে মনত কনফিউজ এটা হৈ যাব যে ৰাজস্থান হ'লে এপ্লাই কৰিলে আমাৰ কিবা প্ৰব্লেম হ'ব নেকি এক্সামটো ক'ত হ'ব এক্সামটো আমাৰ অসমতে হ'ব আৰু গুৱাহাটী বা আমাৰ ওচৰে পাজৰে চেণ্টাৰটো হ'ব কিন্তু জব লোকেশ্যনটোহে হ'ব ৰাজস্থান তাৰমানে আপোনালোকে যদি চাকৰিটো লাভ কৰে তেনেহ'লে ৰাজস্থানত যাব লাগিব তাৰ বাহিৰে বেলেগ একো কৰিব নালাগে কিন্তু আপুনি অসমতে একজাম দিব পাৰিব সেইটো কনফিউজ মনৰ পৰা নিশ্চয় আঁতৰি গৈছে তাৰপিছত আহিল এপ্লিকেশ্যন ফিজ যদি আপোনালোকে এছ চি আৰু এছ টি হয় তেনেহ'লে এশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব যিহেতু এপ্লাই মোড হ'ব অনলাইন অনলাইনৰ সহায়ত আপোনালোকে এশ টকাটো পে'মেণ্ট কৰিব লাগিব নেট বেংকিং ডেবিট কাৰ্ড বা আপোনালোকে ক্ৰেডিট কাৰ্ডৰ সহায়ত তাৰপিছত আহিল জেনেৰেল আৰু অ' বি চি জেনেৰেল আৰু অ' বি চিৰ বাবে লাগিব তিনিশ টকা যদি আপোনালোক জেনেৰেল আৰু অ' বি চি হয় তেনেহ'লে তিনিশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব এছ চি আৰু এছ টি হ'লে এশ টকা দিব লাগিব এইখিনি হ'ল এপ্লিকেশ্যন ফিজ তাৰে পিছত আহিল লাষ্ট ডেট লাষ্ট ডেটটো হৈছে টুৱেণ্টি থ্ৰী অক্টোবৰ টুৱেণ্টি থ্ৰী অক্টোবৰলৈকে প্ৰায় আমাৰ একৈছ দিন হাতত আছে এই একৈশ দিনৰ ভিতৰত আপোনালোকে অনলাইনৰ সহায়ত এপ্লাই কৰিব লাগিব কাৰণ পোষ্টটো ওলাইছে অনলাইন মেথডত আৰু অনলাইন মেথডত আপোনালোকে এপ্লাই কৰিব লাগিব বাকীখিনি আপোনালোকে গম পালে এতিয়া পোষ্টকেইটাৰ বাবে কোনটো পোষ্টৰ বাবে কিমান এডুকেচনেল কোৱালিফিকেশ্যন লাগিব সেইটো জনাই আছো যদি আপোনালোকে এল ডি চিত এপ্লাই কৰিব বিচাৰে অৰ্থাৎ লোৱাৰ ডিভিশ্যন ক্লাৰ্কত এপ্লাই কৰিব বিচাৰে তেনেহ'লে টুৱেলভ পাছ কৰা হ'ব লাগিব অৰ্থাৎ আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব লগতে আপোনালোকে কম্পিউটাৰত টাইপিং কৰিব পাৰিব লাগিব ত্ৰিশৰ পৰা পয়ত্ৰিছটা ৱৰ্ড ইংলিছত হিন্দী হ'লে পঁচিছৰ পৰা ত্ৰিছটা ৱৰ্ড এক মিনিটত আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব তাৰে পিছত আহিল ফৰেষ্টাৰ ফৰেষ্টাৰত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ডাইৰেক্ট টুৱেলভ পাছ কৰা হ'লে হ'ব কম্পিউটাৰত কোনো ধৰণৰ আপোনালোকে টাইপিং কৰিব নালাগে

আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল সেইটোও কমেণ্ট কৰিব যদি ভাল লগা নাই ডিছলাইক কৰিব যদি একেবাৰে ভাল লগা নাই গালি পাৰিব আৰু যদি আপোনালোকৰ ভিডিঅ'টোৰ পৰা অলপ অলপ লাভ হৈছে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মণি জয় আই অসম